নমস্কাৰ মই মজিত্ৰ। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামী চলনশীল ইউটিউব চেনেল। বন্ধুসকল, অনিৰ্দিষ্ট কাললৈ অসম বন্ধ ঘোষণা কৰিব পাৰে এটা জাতীয় সংগঠনে। হয়, শেহতীয়াকৈ এই হুংকাৰ দিছে অসমৰ এটা জাতীয় সংগঠনে। এই সংগঠনটোৱে কৈছে যে অনিৰ্দিষ্ট কাললৈ অসম বন্ধ ঘোষণা কৰা হ'ব পাৰে। কোনটো সংগঠনে আৰু কিয় এই অনিৰ্দিষ্ট কাললৈ অসম বন্ধ ঘোষণা কৰাৰ হুংকাৰ দিছে আজি মই আপোনালোকক এইটো ভিডিঅ'টো সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। অনিৰ্দিষ্ট কাললৈ অসম বন্ধ ঘোষণা কৰাৰ হুংকাৰ অসম মিয়া পৰিষদৰ। দৰং জিলাৰ ঢলপুৰত প্ৰশাসনে চলোৱা উচ্ছেদ অভিযানক লৈ সৰব হৈ পৰিছে অসম মিয়া পৰিষদ। কেৱল মিয়া মুছলমান হোৱাৰ বাবেই চৰকাৰে উচ্ছেদ চলাইছে বুলি অভিযোগ কৰিছে মিয়া পৰিষদে। কিয় বাৰে বাৰে টাৰ্গেট কৰা হয় মুছলমান লোকসকলক? এই প্ৰশ্ন মিয়া পৰিষদৰ। চৰকাৰী ভূমি কেৱল মিয়াসকলে দখল কৰা নাই, অসমৰ বিভিন্ন ঠাইত বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলে চৰকাৰী ভূমি দখল কৰি আছে। তেনে ক্ষেত্ৰত কেৱল মিয়াসকলক কিয় উচ্ছেদ কৰা হয়? যিসকল লোকক চৰকাৰে উচ্ছেদ কৰিছে তেওঁলোকক অতি কমেও 6 বিঘাকৈ ভূমি আবণ্টন দি পুনৰ সংস্থাপনৰ দাবী জনাইছে মিয়া পৰিষদে। অন্যথা অসমত অৰ্থনৈতিক অৱৰোধৰ লগতে অনিৰ্দিষ্ট কাললৈ অসম বন্ধ ঘোষণা কৰাৰ হুংকাৰ দিছে অসম মিয়া পৰিষদে। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে দৰং জিলাৰ ঢলপুৰত যি নেকি চৰকাৰ বা প্ৰশাসনে উচ্ছেদ অভিযান চলাইছে, সেই উচ্ছেদিত লোকসকলক 6 বিঘাকৈ ভূমি আবণ্টন দি তেওঁলোকক পুনৰ সংস্থাপনৰ দাবী জনাইছে মিয়া পৰিষদে। যদি চৰকাৰে এই কাম নকৰে তেতিয়াহ'লে অৰ্থনৈতিক অৱৰোধ কৰিব, লগতে অনিৰ্দিষ্ট কাললৈ অসম বন্ধ ঘোষণা কৰাৰ হুংকাৰ দিছে অসম মিয়া পৰিষদে।